সুললিত এজাক চৰাই সুখবোৰ সৰি সৰি সেউজীয়া দলিচা হৈ পৰিছে। দলিচাত বহি এজাক ৰূপোৱালী চৰায়ে সোণোৱালী কাকলি জুৰিছে। সিহঁতৰ লালিত্য ভৰা গীতত মুখৰিত পৃথিৱী, ছন্দত হাজাৰ ৰাগিনী, ভূপালী, ভৈৰৱী, মেঘমল্লাৰ ৰাগত যেন কল্লোলিত ধৰণী। টোপা টোপে সৰা বৰষুণত পাখি কটালি, তোলপাৰ যেন ঝংকাৰিত সিহঁতৰ জীৱন মাধুৰী। সিহঁত উৰিছিল পাহাৰৰ শিখৰত বহি, সুললিত মাতেৰে গীত জুৰিছিল। মাথো উৰিব নাজানিছিল, পাখিত পাখি লগাই এনাজৰীৰ সপোন খেদি। নাজানিছিল, নুবুজিছিল, নিশিকিছিল। সিহঁতৰ ঠোঁটে ঠোঁটে গুজি দিয়া হোৱা নাছিল কেঁচা মাটিৰ একোচিৰা ধান। হেৰাব খুজিছিল যেন কৰাল মাটি ফালি লুকাব খোজা এটা এটা প্ৰাণ। আৰু এতিয়া পাখিত পাখি লগাই মৰমৰ দলিচাত বহি সোণোৱালী গীত জুৰিছে। মুকুতিৰ গীত, ভাল পোৱাৰ গীত, এনাজৰীৰ গীত। কি অপূৰ্ব, কি মোহনীয়। অদূৰত স্বাৰ্থপৰতা, ঈৰ্ষা, প্ৰতাৰণা, অহংকাৰ, অমানৱতাবোৰে ৰৈ ৰৈ বিনাইছে। আৰু মই হৰিণী এজনী হৈ জুমি চাইছো। দেহ দি দি গুচি গলো অৰণ্যৰ গভীৰৰ পৰা গভীৰতমলৈ। কুলু কুলু সুৰেৰে নিজানত হিয়া আশাৰ কল্লোলনি। সুখবোৰ সৰি সৰি পৰিছে। এটা নীলৰঙী চৰায়ে বাস্তৱৰ ডেউকা কোবাই গীত জুৰিছে। পোৱা নোপোৱা, সুখ দুখ, মান অভিমান, সঁচা মিছাৰ, প্ৰশস্তিৰ গান, প্ৰাপ্তিৰ গান, মানৱতাৰ গান। আৰু মই এই নীলৰঙী চৰাইটো আৰু সুললিত চৰাইবোৰ বুকুত সাৱটি শুই থাকিম অনন্তকাললৈ। বুকুত সাৱটি শুই থাকিম অনন্তকাললৈ, অনন্ত